অসমত থকা মিয়াৰ বিপক্ষে মাত মতাৰ বাবে এইজন ব্যক্তিয়ে এতিয়া কৈছে যে অসমত জয় আই অসম বেন কৰিব লাগে, যে জয় আই অসম প্ৰকৃততে মিয়া বঙালী মুসলমান বা সিলেটি বেংগলীৰ ওপৰত ব্যৱহাৰ কৰা এটা হুংকাৰ। তেওঁ দাবী কৰিছে যে অসমত জয় আই অসম বন্ধ হ'ব লাগে। নমস্কাৰ, জয় অসম, জয় হিন্দ। মই অবয়ব ভূঞা এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ সময়ত এটা ভয়লগা ঘটনা কলকাতাত সংঘটিত হৈছে। এইজন ব্যক্তিক মন কৰক, টুইটাৰত এজন চৰ্চিত মানুহ, এওঁৰ নাম শ্বেখ আবিদ হাছান, ইণ্ডিয়ান ছেকুলাৰ ফ্ৰণ্টৰ এজন সদস্য। টুইটাৰত উই দ্ৰাবিডিয়ান নামৰ এটা পেজ তেওঁ চলায় আৰু সাধাৰণতে দেখা যায় যে এওঁৰ টুইট অতিকৈ চৰ্চাত থাকে, কিয়নো কেৱল অসমীয়াকে নহয় তেওঁ হিন্দু ধৰ্মকো অপমান কৰা এটা ৰেকৰ্ড আছে। আজিৰ তাৰিখত আটাইতকৈ ভয় লগা কথা, যি সময়ত আমি অসমত মিয়াৰ উৎপাত দেখিছোঁ, অসমত বাংলাদেশীৰ উৎপাত দেখিছোঁ, বিশেষকৈ প্ৰত্যেক দিনাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ টুইটাৰ একাউণ্টৰ জৰিয়তে কয় কিমানজন বাংলাদেশী প্ৰকৃততে বাংলাদেশলৈ ঘূৰাই পঠাবলৈ অসম বাধ্য হৈছে। তেনেকুৱা এটা সময়ত এইজন শ্বেখ আবিদ হাছানে কৈছে আজিৰ সময়ত যে অসমত জয় আই অসম ধ্বনি বন্ধ হ'ব লাগে। তেওঁৰ মতে জয় আই অসম এটা ৱাৰ ক্ৰাই, এটা এনেকুৱা ৱাৰ ক্ৰাই যি আচলতে মিয়াৰ বিপক্ষে আছে, যি আচলতে চিলেটি বেংগলীৰ বিপক্ষে আছে, যি আচলতে অসমত যি বঙালী লোক আছে তেওঁলোকৰ বিপক্ষে আছে। অৰ্থাৎ এটা বিভাজনৰ সৃষ্টি কৰিব খুজিছে এই হাছানে। যদি ছ'চিয়েল মিডিয়া প্লেটফৰ্ম টুইটাৰত গৈ আপুনি হাছানৰ প্ৰফাইলো খুলি চাই আপোনালোকে দেখিব যে তেওঁ এনেকুৱা ধৰণৰ কমেণ্টছে দিয়ে যি কমেণ্টছেৰে বিতৰ্কৰ সৃষ্টি হয়। আৰু প্ৰকৃততে এইবাৰ তেওঁ অসমীয়াৰ পিছত লাগিছে, এইবাৰ তেওঁ অসমত অসমীয়াৰ জয় আই অসম ধ্বনি বন্ধ কৰিবলৈ লাগিছে। তেওঁ দাবী কৰিছে যে অসমীয়া শ্লোগান বা অসমৰ এই স্বাভিমানী ধ্বনি জয় আই অসম অসমতে বেণ্ড হ'ব লাগে। তেওঁৰ মতে অসমত কোনো ধৰণৰ মিয়া উৎপাত নাই, তেওঁৰ মতে কোনো বাংলাদেশী আহি অসম নুসুমায়, আৰু প্ৰত্যেক দিনাই যি বাংলাদেশৰ পৰা অহা বাংলাদেশী আমাৰ ইয়াতে ধৰা পৰি আছে সেয়া প্ৰকৃত অসত্য কথা। এনেকুৱা ধৰণৰ কনস্পিৰেচি থিয়ৰী আৰম্ভ কৰিয়ে ইণ্ডিয়ান ছেকুলাৰ ফ্ৰণ্টক তেওঁ নেতৃত্ব দিয়ে, আৰু বিশেষকৈ কলকাতাত দেখা যায়, বিভিন্ন সময়ত কলকাতাত দেখা যায় তেওঁ আন্দোলন বাহিৰলৈ আনে বিশেষকৈ এনেকুৱা ধৰণৰ বিষয়বোৰলৈ। আজিৰ সময়ত প্ৰশ্ন হৈছে যে যি সময়ত অসমত বিশেষকৈ দল সংগঠনে অসমীয়া জাতিটোক লৈ কিবা ক'লে হঠাৎ এক্টিভেট হৈ যায়, আজিৰ তাৰিখত যেতিয়া অসমীয়া জাতিটোক লৈ কোনোবাই কিবা ধৰণৰ এনেকুৱা কমেণ্ট দিয়ে তেতিয়াহ'লে তেওঁলোক নিমাত থাকে। যি স্বাভিমানৰ কথা দিল্লীত গৈ বৰ বৰকৈ চিঞৰিবলৈ আমাৰ ইয়াতে আঞ্চলিক নেতাবোৰে লাজ নাপায় বা সেই সময়ত গৌৰৱ অনুভৱ কৰে, সেই সময়ত মিয়াৰ উৎপাত চলি থকা সময়তে যেতিয়া অসমীয়াক এনেকৈ অপমান কৰে এই দপদপাই থকা আঞ্চলিকতাবাদ কৰা এই নেতাবোৰে নিমাত থাকে। আজি যদি কেইটামান সপ্তাহৰ পূৰ্বে চাওঁ, সোণাপুৰৰ বিশেষকৈ এটা উদাহৰণ দিব খোজোঁ। সোণাপুৰৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ কচুতলিত সেই অঞ্চলৰ বিভিন্নটা ঘৰ ভাঙি দিয়া হৈছিল, যি ঘৰ চৰকাৰী মাটিত অবৈধভাৱে নিৰ্মাণ কৰিছিল। সেই ঘৰ নিৰ্মাণ কৰা মিয়াক যেতিয়া তাৰ পৰা খেদি পঠালে, ট্ৰাকে ট্ৰাকে নিজৰ বস্তু ঘৰত থকা সামগ্ৰী লৈ তেওঁলোকে নিজৰ বাসগৃহলৈ ঘূৰি গ'ল। আচৰিত কথা, তেওঁলোকৰ বাসগৃহ সেই সোণাপুৰৰ কচুতলি নহয়, কিন্তু সেই ভাঙি থকা মাটিতে এতিয়া পুনৰ দেখা গৈছে যে কি ধৰণে মিয়াই পুনৰ ঘৰ নিৰ্মাণ কৰা আৰম্ভ কৰিছে। এনেকুৱা এটা সময়ত এইবোৰ সমস্যাৰ সন্মুখত যেতিয়া কোনোবাই ৰাজনীতি লৈ আনে তেতিয়া এই সমস্যা ঢাকি যায়। আৰু বৰ্তমান সময়ত অসমত যেতিয়া এই মিয়াৰ উৎপাত চলি থকা সময়ত কলকাতাত থকা এই হাছানে দাবী কৰিব পাৰে যে অসমত জয় আই অসম হুংকাৰ বন্ধ হ'ব লাগে বা নিষিদ্ধ হ'ব লাগে, তেনেকুৱা এটা সময়ত অসমৰ দল সংগঠনে কেনেকুৱা ধৰণৰ ষ্টেটমেণ্ট, কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব, সেয়া আজিৰ সময়ত এক চাবলগীয়া কথা হ'ব। কমেণ্ট ছেকশ্যনত জনাব এই হাছানৰ নিচিনা মানুহ যি প্ৰকৃততে হিন্দু ধৰ্মক বাৰম্বাৰ অপমান কৰি আহে, অসমীয়া জাতিক অপমান কৰি আছে, তেওঁলোকৰ কথা আপোনালোকে কি ভাবে। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।